নমস্কাৰ স্বাগতম জনাইছোঁ আমাৰ যদি নতুন এটা ভিডিঅ'লৈ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে ময়ো ভালেই আছোঁ তো এতিয়া ভিডিঅ'টো আৰম্ভ কৰি দিওঁ বুলি ভাবিছোঁ মই আছোঁহি আমাৰ ঘৰ আছে বৰমা এগৰাকী ঘৰত যিহেতু অহাকালিলৈ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 29তম শিশু আই মাতৃ সমাৰোহৰ আদৰণি সভা গঠন কৰা হৈছে তাকে আমি আমাৰ প্ৰতিখন প্ৰাথমিকৰ পৰা একোখনকৈ গামোচা আৰু এশটাকৈ পিঠা দিবলৈ আহ্বান কৰা হৈছে তাকে আমি পিঠা পুৰিবলৈ আহিছোঁ সকলোৱে এইফালে খুৰীহেঁতো আছে তাকে ভাবিছোঁ আপোনালোককো অকণমান দেখাই দিওঁ বুলি এইফালে আমাৰ পিঠা পুৰি আছে এইফালে বাইদেউ পিঠা পুৰি আছে এইফালে খুৰীহেঁত আছে ফটোটো উঠা নাই খুৰী কৈ দিয়ক শিকা আহক ভালকৈ অকণমান এইফালে খুৰীয়ে ক'ব আপোনালোকক কৃষ্ণ জয়গুৰু শংকৰ আমি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 29তম কেন্দ্ৰীয় শিশু আৰু আই মাতৃ সমাৰোহৰ আদৰণি সমিতিৰ বাবে আমি অতিথি আপ্যায়নৰ কাৰণে পিঠা পনা প্ৰস্তুত কৰিছোঁ আমাৰ প্ৰতিখন প্ৰাথমিকৰ পৰাই 100 পিঠা আৰু গামোচা একোখনকৈ তেওঁলোকে আমাক অতিথি আপ্যায়নৰ বাবে অভ্যৰ্থনা সমিতিৰ আহ্বানক্ৰমে আমাক সেৱা ধৰিবলৈ কৈছে আৰু আমাৰ অভয়পুৰৰ পৰা আমি সকলো মিলি কালিলৈ সাপে খাটি উপস্থিত হ'মগৈ যিহেতু কালিলৈ কেন্দ্ৰীয় সমাৰোহৰ বাবে আমাৰ আদৰণি সমিতি গঠন হ'ব আমি তালেই এই পিঠা পনাবিলাকৰ প্ৰস্তুতি চলাইছোঁ কৃষ্ণ চ' বন্ধু বান্ধৱীসকল আমাৰ পিঠাপুৰি হৈ গ'ল এতিয়া লগৰ এজনী ঘৰলৈ আহিলোঁ তাত আৰু ভিডিঅ' নকৰিলোৱেই ভাবিছোঁ ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিওঁ এইফালে এইটো সান্দা দেখিছেনে এইফালে সান্দা সান্দাক দেখাম চাব দেই এইফালে এইয়া দেখিছেনে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভাল লাগে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দুবাই অন কৰি দিব আজিলৈ বাই বাই আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে অঁ নবাবাকৈ দিয়া আকৌ